দেখা তুমি যে ফেসবুকত যে কমেন্ট করে আছিলা বেলেগৰ ফটোত বিনোদ বিনোদ আৰু ষ্টেটাছো দিছা আই লাভ ইউ বিনোদ, বালৰ কোন বালৰ বিনোদ দে, তই মোক এৰি গেলা বিনোদক ভাল পাবা আহিছে চেট। আরে তুমি বিনোদক চিনি নাপাওয়া জান, আরে ইমান ধুনীয়া লগা, তুই ইমান ভাল, কি কম আৰু, মোৰ বহুত ভাল লাগে জানা, মই তাক বহুত ভাল পাওঁ। অ চেট, তই যদি বিনোদকে ভাল পা মই কি বাল চিনিবা আছো নহ'লে তোৰ লগত, হ্যাঁ মই কি ঘটিডাল কৰিম তোৰ লগত থাকি, যা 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 তই জাগে যা, বিনোদকে ভাল পাবি যা তই। তুমি ইমান কিবা গালি পাৰা মোক, বিনোদে হ'লে মোক ইমান মৰম কৰে, বা তুমি ইমান বেয়া বেয়া কথা কোৱা, বিনোদে আজিলৈকে মোক এনেকৈ কৈয়ে পোৱা নাই। অ তই জহনীৰ জীয়েক ইমান দিন মোৰ পইচাৰে শ্বপিং কৰিছিলি, কাপোৰ কানি চব মই কিনি দিছিলোঁ, তই এইফালে মোক ধোকা দিওঁতে বিনোদক ভাল পাইছিলি, আজিহে গম পাইছোঁ জহনী। কি বালৰ কথা কোৱা হা, মইতো ভাল তোমাকে পাওঁ ন, বিনোদ যে ফ্ৰেণ্ডে, ফ্ৰেণ্ড বুলিয়ে তাক মই ভাল পাওঁ। তুমি আজি মোক বহুত হাৰ্ট কৰিছা জান, মোক বহুত দুখ লাগিছে। অঁ মই তোক হাৰ্ট কৰিছোঁ, তই জহনী মোক ভাল পাই তই বিনোদকো ভাল পাব পাৰ, আৰু তই মই হাৰ্ট কৰিছোঁ তই মোক হাৰ্ট কৰিছ, তই জহনী আজিৰ পৰা মোৰ লগত মাত নিদিবি, তই মোৰ পৰা যিমান পইচা লৈছিলি চব ঘূৰাই দিবি। তোৰ বালৰ পইচা বিনোদে তোতকৈ বহুত বেছি পইচা আছে, বিনোদ বহুত ধনী গম পানা, তোৰ পইচা তোৰ মুখত মাৰি দিম ৰ চেট। আপা হ'ব দে বালৰ, কোন বিনোদে মাক চকলাই তাক পাই লওঁ, চেট মুখ চুক ভাঙাই দিম। তোৰ কোনো কাম নাই দে পয়া লগা চালা, তোৰ একো কাম নাই, তই বিনোদকে চিনি নাপা, পুৰা দুনিয়াই বিনোদক চিনি পায় আৰু তই চিনি নাপা চালা পয়া লগা। বালৰ বিনোদ আকৌ তই বিনোদ বিনোদ কৰিছে, ৰ বিনোদক মই মুখ চুক ফটাই বিনোদৰ ডিঙি কাটি তোৰ ওচৰত আনিম চোৰৰ বাচ্চা চালা। নহয় নহয় তুমি বিনোদক মাৰাৰ আগত তুমি মোক মাৰিব লাগিব, বিনোদ মোৰ জান হয়, তোকো মাৰিম বিনোদকো মাৰিম, তই জহনী মোক ধোকা দিছ আৰু বিনোদ ই কেলা তোৰ লগত প্ৰেম লীলা চলাই আছে, তাৰ নাম নাজানো বিনোদ, কোন বিনোদ দে মাক শুধু মোৰ ওচৰত আহিব দিবি। হ'ব হ'ব মই বিনোদক লগ পালে তোমাৰ ওচৰত আনিম, কোনে কাক মাৰে দেখা যাব পিছত। হ'ব হ'ব চাই ল'ম, তোকো চাই ল'ম, তোৰ বিনোদকো চাই ল'ম, তাৰ নাম নাজানো।